আমাৰ যিমান মাটি বাৰী আছিলে আমি খেতি পথাৰ কৰি খাইছিলোঁ, সেইবোৰ এতিয়া নাইকিয়া হৈ গ'ল। মাটি পথাৰটো বাদে দিছোঁ, আমাৰ থাকিবলৈও ঠাই এডোখৰ নাইকিয়া হ'ল। এতিয়া আমাৰ ইমান সৰু হোৱা ল'ৰা ছোৱালী লৈ আমি ক'ত যাম, ক'ত থাকিমগৈ? আমাক কোনে দিব মাটি বাৰী থাকিবলৈ? যিমান অনুৰোধ কৰিলে আমাৰ মনৰ দুখ মনত থাকিব, কেতিয়াও আমাৰ মনৰ দুখ কেতিয়াও নুনুমায়। ইমান কষ্টত আছোঁ আমি, কেনেকৈ থাকোঁ কেনেকৈ নাথাকোঁ এতিয়া ভগৱানে ৰক্ষা কৰিলেও নকৰা হৈছে। আমি প্ৰাৰ্থনা কৰিও এতিয়া মানে নদীখন ভাঙি আছোঁ, ৰখাব নোৱাৰিছোঁ। অকণমান যদি আমাক দয়া কৰিলেহেঁতেন মামায়ে, মাক ভগৱান ভগৱান আপোনাৰ ভৰিত ধৰি আমি সেৱা খুজিছোঁ, তথাপিও অলপমান চাই যাওক কি ল'ৰা ছোৱালী এইবেলা খাইছে এইবেলা নাই খোৱা, নদী ফালে চাই চাই গোটেই দিনটো যায়গৈ, মাটি নাই বাৰী নাই একো নাই, ধান চাউল নাই, খালি ধান খালে চাউল খালে হ'ব নেকি, ল'ৰা ছোৱালীক কেনেকৈ পঢ়াম কেনেকৈ থ'ম উপায় নাই আমাৰ। এতিয়া নদীখনকে চামনে, নিজৰ ঘৰ মেটি মাটি বাৰী না চা চব গ'লগৈ, কেনেকৈ জীয়াই থাকিম আমি? অলপমান যদি সহায় কৰে মামা আমাক ভগৱান, আৰু ৰক্ষা কৰি আমাক উপায় নাই ভগৱান, আমি কি কৰোঁ কেনেকৈ জীয়াই থাকোঁ? নদীত উপঙিলে উপি যাম কি, কোনোবাই কাটিলেও ইমানখিনি সহ্য নহয় ভগৱান, আমি ইমান দুখত আছোঁ মামা, এবাৰ আহি আমাক চাই যাওক কি। বুকুত বান্ধি পিনে আমি ৰখি আছোঁ ল'ৰা ছোৱালী লৈ পিনে, ভগৱান উপায় নাই আমাৰ আৰু। এই বালুখনতে বহি বহি গোটেই দিনৰ দিনটো নদীফালে চাই থাকোঁ, মানুহজনে আহিব তেতিয়া আমি খাম ভাত পানী, ভগৱান আমাৰ উপায় নাই মামা, অলপমান ৰক্ষা কৰক মামা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।